हेलो एवरीवान नमस्कार आशा करूँ सकोए भले कुशले आसे आज हल महाशिवरत्रि हे सको भक्त प्राण राइजे मोर फल शिवरत्रि शुभकामना जाना देखिसे कपाल फुट मैं आया मंदिर मंदिर गलो रात जो कलर आसलते शिवरत्रि लग गई आज 19 फेब्रुआर देवबार आज आम ऊल्हि पूजा कर मिली उभति जाते मानने ढुलियाजन आँ ढुलियाजन उभति जाते नाहरकटिया बटाते एगी बैदर घर आसे आसलते कि है मैंने जीवन किसान एने लोक पाँ आम जार सहित अपना পরিচয় করাই দিবলে মন যায় যার সহ আপনার চিনাকি করাই দিবলে মন যায় এই বাইদেউগী মানে চিনাকি হয়েছিল হল আজি এবছরমান আর বাইদেউয়ে মানে বাইদেউর ঘর আপনি কি না পাব আপনার ফ্রেশ লোকেল শাক সবজি লাগে ফল মূল লাগে লোকেল আপনার মুরগি লাগে হাঁ লাগে লোকেল মাছ লাগে আর যদি ফুলর পুলিও লাগে দেখছেন হয় পাঁচফালে ফুলর পুলি সকলব পাব লগতে পাব আপনি বাইদেউর ওসর মাশরুমও পাব তারপরে আহোমর যে ট্রেডিশনাল ড্রেস থাকে ট্রেডিশনাল ড্রেসটাও বনায় তা বয় গামোচা বয় সেইকাৰণে ইমান এগৰাকী মানে সবফালে পাৰগত ইমানখিনি বস্তু কৰিছে বাইদেউ আৰু সৰুকৈ লাহেকৈ বিজনেছটো নিজৰ আৰম্ভ কৰিছে কিন্তু তেখেতক বহুতে চিনি নাপায় মই ভাবিলোঁ যে মই যিহেতু মোৰ ওচৰৰে হয় মোৰ অলপমান স্বাৰ্থ নথকাও নহয় যে মোৰ যিহেতু নিজৰ ওচৰৰে লোকেল জেগাৰে হয় মই ভাবিলোঁ বাইদেউক আপোনালোকৰ সৈতে পৰিচয় কৰাই দিওঁ বাইদেউৰ এটা এক্সপ'জাৰ দৰকাৰ আছে ওচৰৰ মানে আশে পাশে থকাসকলে নিশ্চয় বাইদেউক কণ্টেক্ট কৰিব পাৰিব যদি কিবা লাগে তেতিয়া আহক চিনাকি কৰাই দিওঁ বাইদেউক নারিকল গছৰ পুলি নারিকল পুলি লাগিলে লব পাৰিব এয়া দেখিছে আম পুলি আমৰ পুলি তেনেকে আৰু এফালে এফালে আছে এইবিলাক ডালিয়া আৰু এখিনি পিটুনিয়া হয় কিন্তু এখিনি ডাবল পিটুনিয়া হয় দুটা দুটা কালাৰ হয় আজিকালি সকলোৱে হল যিহেতু হেলথ কনসিয়াস বিচাৰে লোকেল বস্তু খাবলৈ যত মানে কোনো ধৰণৰ কেমিকেল ইউজ হোৱা নাই অন্য সাৰ ইউজ কৰা হোৱা নাই অৰ্গেনিক যিটো বস্তু সেইটো খাবলৈ আজিকালি সকলোৱে বিচাৰে আৰু হেহে আমি যেতিয়া বজাৰলৈ যাওঁ আৰু বজাৰত আমাক কয় যে এইটো লোকেল বস্তু তেতিয়া তাৰ দামটো বেছি হলেও আমি সদায় লোকেল বস্তুটোৱে লওঁ নহয়নে আৰু এতিয়া নিশ্চয় আপোনালোকৰ জানিব মন যাব যে মই কলৈনো আহিছোঁ কোনগৰাকী বাইদেউৰ ওচৰলৈ আহিছোঁ এয়া চাওক এয়া হৈ গ'ল বাইদেউ নমস্কাৰ বাইদেউৰ নামটো কৈ দিয়ক মোৰ নাম শ্ৰীমতী ৰত্না ফুকন গগৈ আৰু আপোনালোকৰ এড্ৰেছটো কৈ দিয়ক লগত 2 নং চলাগতকৈ থাকোঁ ঢুলীয়াজানৰ ৰাস্তাতে আৰু আমি নাহৰকটীয়াৰ পৰা ঢুলীয়াজান মানে অহা যোৱা কৰোঁতে যিহেতু আমাৰ ওচৰতে আমি অহা যোৱা কৰি থাকোঁ এই বাটেৰে আমি চব্জি লাগিলে আমি একদম বজাৰৰ পৰা নিকিনো ফ্ৰেছ শাক চব্জি আমি বাইদেউৰ পৰাই লওঁ আৰু বা ফিচাৰী আছে লোকেল মাছো আছে আৰু সেইখিনি সকলো অলপ অলপ মই দেখাই দিওঁ আপোনালোকক কি কি কৰিছে বাইদেউ আৰু আপোনালোকক লাগিলে আপোনালোকে বাইদেউক কণ্টেক্ট কৰিব পাৰিব ন বাইদেউ এতিয়া লাহে লাহে অকণমান শেষ হৈছেগৈ শেষ হৈছেগৈ আৰু এতিয়া আপোনালোকক দেখুৱাওঁ বাইদেউৱে কি কি কৰিছে দেখা পাব আপোনালোকে দেখিছে নহয় ইমান ধুনীয়াকৈ ফুলৰ পুলি এয়া বিক্ৰী কৰিবৰ কাৰণে ৰখা হৈছে সেয়া চাওক বেছিভাগ আপোনালোকে ইয়াত পিটুনিয়াই দেখা পাব যিহেতু পিটুনিয়াৰ ছিজন এতিয়া সেয়েহে আৰু ইমান ধুনীয়াকৈ ফুলি আছে কালাৰফুল কেইবাকেইটা কালাৰৰো আছে আৰু ডাবল পিটুনিয়াও আছে পিংক কালাৰ আৰু পাৰ্পল কালাৰ এইটো মোৰ খুব বেছি মৰম লাগিছে ভাল লাগিছে আৰু এয়া আমাৰ আলফুলে মাত দি আছে তাইৰো ভাল লাগিছে চাগে আৰু এয়া দেখিব আপোনালোকে ডালিয়াৰ পুলি ডালিয়া কিন্তু কেইবাকেইটা কালাৰৰো আছে য়েল্ল' আছে হোৱাইট আছে ৰেড আছে মানে এটা কি ভাল হয় নাৰ্চাৰীবোৰৰ পৰা ল'লে বহুত দাম পৰি যায় কিন্তু যিহেতু বাইদেউয়ে ঘৰৰ পৰা বিজনেছটো ষ্টাৰ্ট কৰিছে সেয়েহে মানে কম ৰেঞ্জত অলপমান পোৱা যায় আৰু বিশ্বাসীও আৰু এইফালে বাৰীত দেখিছোঁ মই ফুলকবি ফুলকবি আমি জেনেৰেলি বগা ৰঙৰ ফুলকবিটোৱে খোৱা হয় সাধাৰণতে আৰু দেখা হয় এয়া দেখিব আপোনালোকে য়েল্ল' কালাৰৰ ফুলকবি হালধীয়া ৰঙৰ লগতে আছে পাৰ্পল কালাৰৰ বেগুনীয়া ৰঙৰো আছে এয়া আগলৈ মই দেখুৱাইছোঁ এয়া চাওক বেগুনীয়া ৰঙৰ অৱশ্যে মই বজাৰত দেখিছোঁ কিন্তু মই কেতিয়াও কিনা নাই আজিহে মই বাইদেউৰ পৰা লৈ যাম ঘৰত গৈ টেষ্ট কৰি চাম টেষ্টটো নিশ্চয় একেই হ'ব সোৱাদটো কিন্তু দেখিবলৈ ধুনীয়া যিহেতু লৈ যাম বুলি ভাবিছোঁ আৰু এয়া হৈ গ'ল বাইদেউহঁতৰ ফিচাৰী ইয়াত লোকেল মাছ পোৱা যাব লোকেল মাছৰ কথাটো তাৰ সোৱাদটোৱে বেলেগ ইমান ভাল লাগে তাতে হাঁহো চৰি আছে আপোনালোকে দেখিব অলপ দূৰলৈ হাঁহো যিহেতু ইয়াত পোহা হয় আৰু বাইদেউৱে বেলেগ শাক চব্জিবোৰ দেখুৱাই আছিলে এইখিনি মই বেছিকৈ দেখুওৱা নাই বহলাই যিহেতু ঘৰত যাৰ মাটি আছে বাৰীৰ কাম কৰে বাৰীত কিবাকিবি চব্জি লগায় তেওঁলোকৰ ঘৰত এইখিনি থাকেই যেনে ওলকবি ফ্ৰেছ বিন গাজৰ মটৰ বিলাহী বেঙেনা এনেকুৱা ধৰণৰ বন্ধাকবি সেয়েহে এইখিনি বস্তু মই বেছি দীঘলীয়া কৰা নাই আৰু ইয়াৰ বিটো আছে আলফুলৰ বাবে লৈ যাব লাগিব যিহেতু আলফুলে লাহেকৈ চলিত খাইছে খিচিৰি দিওঁ তাইক আৰু এয়া মাছৰুম মাছৰুম বহুতৰে প্ৰিয় অৱশ্যে মই নাখাওঁ ঘৰুৱা হ'লে খাবলৈ ভয় নাথাকে আকৌ হয়নে নহ'লে ভয়ো লাগে নাই কিবা বিষক্ৰিয়া হৈ যায় কাৰোবাৰ কিবা হৈ যায় নাই এইখিনি একো প্ৰব্লেম নাই এইখিনি
কেনেকৈ কৰে ন মাশরুমটো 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 খেৰখিনি মানে কাটিব লাগে এতিয়া মই এখিনি কটা নাই গুটাকে দিহল দিহলকে দিছো তিয়াই থব লাগে তিয়াই পেলাই তুলি মানে পানীটো নিয়া হ'ব যে তাৰপৰা সেই বীজটো মানে ইয়াত দি পেলাই খেৰখিনি পলিথিনত দিব লাগে দি মেলি যেতিয়া ভেঁকুৰটো সৃষ্টি হ'ব এইটো প্ৰকৃততে ভেঁকুৰহে এই ভেঁকুৰটো যেতিয়া আহিব তাৰপৰা পলিথিনটো খুলি পেলাই পলিথিনটো খুলি পেলাই আকৌ এনেকৈ হেঙিং কৰি দিম হেঙিং কৰাৰ পিছত লাহে লাহে মানে এইবিলাক যে চিপুৰি মেলিছে আগত অলপ কৰিছিলো আগৰখিনি পেলালো এনেকুৱা টুকুলা আৰু এয়া দেখিছে আপোনালোকে মই কৈছোৱে আহোমৰ যিবোৰ ট্ৰেডিচনেল ড্ৰেছ থাকে তেনেকুৱা বাইদেউ বনাই বাইদেউ কি কি বনাইছে এতিয়া কি কি আছে দেখাই দিয়কচোন এতিয়া এইবিলাক গামোচা আছে এইবিলাক গামোচা আহোমৰ আহোমৰ গামোচাবিলাক বেলেগ ধৰণৰ হয় মানে বগা ৰঙা আমি যিটো জেনেৰেলি ইউজ কৰোঁ সেইটো নহয় এয়া মুগা কালাৰৰ তাৰমানে গামোচাবোৰ বৰ বেছি দীঘল দীঘল নহয় তাৰমানে আমাৰ এনেই অসমীয়া গামোচাবোৰ নিচিনা বগা গামোচাবোৰ নিচিনা তেনেকুৱা নহয় আৰু চুটি চুটিকৈ আগত মানে আহোমবিলাকে মানে চুটিকৈ লৈছিলে মানে তাৰপৰা সেইটো কাৰণে এইটো ডিজাইনতে দিয়া হয় মানে ইয়াতকৈ দীঘল কৰিব পাৰি কিন্তু মেইন তেতিয়া আগৰ মানে যিটো অৰিজিনেল মানে আহোম সেইটো নাহে মানে এইটো ইমানখিনি পোৱাকৈ মানে লৈছিলে আগত এতিয়া দীঘলো কৰিব পাৰি কিন্তু দীঘলটো তাৰমানে তেতিয়া আগৰ নিচিনা নহ'ব এইটো কোৱা হয় ফাৰুক আৰু এইবিলাক সৰু সৰু ছোৱালীবিলাকৰ কাৰণে সৰুকৈ বনোৱা হৈছে এইটো চাপকণ বুলি কয় সৰু ছোৱালীৰ কাৰণে মই এফালে ৰছী দি ফলাটো কৰি দিয়া নাই প্ৰকৃতিটো চাপকণ মানে আমি এইবিলাক ঘৰতে চিলাই লোৱা এইবিলাক মানে এইখিনি মোৰ নিজৰ কাৰণে এইবিলাক এনেকৈ ৰছী দিয়া থাকে মানে এইটো ফলা থাকে এই ছোৱালীজনীৰ কাৰণে এইটো মই বনাই দিছিলোঁ এইটো বনাই দিছিলোঁ প্ৰথম এইটো বনাইছিলোঁ মানে এইফালে এনেকৈ বন্ধা থাকে এইটো খোলা থাকে এইটো কি কাপোৰ বনাইছে এইটো মানে এইটো এনেই মুগা ৰঙৰ কাপোৰেই মানে এইটো কোনোবাই আপোনাক মানে টচ কাপোৰ আনি দিলে বা মুগা কাপোৰ আনি দিলে আপুনি বনাই দিব পাৰিব বনাই দিব পাৰোঁ এইটো তাৰপিছত এইটো কাপোৰ মানে এনেই ভাল লাগিব বুলি এই চিলাই দিছিলোঁ এইটো ফেঞ্চি আৰু ফেঞ্চি টাইপ এইটো এটা পিয়ৰ মুগা ন পিয়ৰ মুগা মুগা এইটো মই নিজে চিলাইছোঁ এইটো এৰি আমি যিবিলাক সেই এৰি মুগা যে পুহোঁ যে তাৰপৰা বৈ মেলি এইবিলাক মানে এইবিলাক চিলাইছোঁ আপুনি ঘৰতে কৰে ন ছাৰ ঘৰতে মানে এইবিলাক অকলে কৰে আপুনি ন অকলে অকলে এয়া এওঁ মাফলা বনাই দিছোঁ এৰি দি এৰি দি এইযোৰ মানে এওঁ ময়ে চিলাই দিয়ে এইবিলাক এইটো ষ্টাইলত চিলাইছোঁ এইটোহে প্ৰকৃততে আহোমৰ মানে মতা মানুহবিলাকৰ ড্ৰেছ চাপকণ বুলি চাপকণ এইটো পাই যাম পটলং আজিকালি বেলেগ বেলেগ ডিজাইনো চিলাই লৈছে প্ৰত্যেকে নিজৰ নিজৰ পচন্দত এইটো চাপকণ এনেকুৱা চাপকণ এনেকৈ থাকিব লাগে এইটো ভাল লাগিছে ন ভাল লাগিছে এইবিলাক ৰিহা আমি প্ৰকৃততে অৰিজিনেল ৰিহাবিলাকে মাৰোঁ মেখেলাও অৰিজিনেল খালি আজিকালি অলপমান ফেঞ্চি টাইপত মানে এইবিলাক বৈ লোৱা হৈছে আৰু কম খৰচতে হয় আৰু এইবিলাক ৰিহাবোৰ বহুত দীঘল দীঘল হয় ন দীঘল হাত হাত থাকে হাত এইটো আমাৰ মুলুঙৰ টুপি মানে যিবিলাক মতা মানুহে ইউজ কৰে যে এইবিলাক আৰু এটা পিন্ধাই দেখুৱাই দিওঁ তোমাক কেনেকুৱা লাগে মেডাম মেফিটটো আমি পিন্ধোৱেই বাৰু আৰু বিয়াটো আজিকালিতো আপোনালোকে দেখিছে হ'বলা বিয়াবিলাকতো পিন্ধেই কইনাই আহোম কইনাবিলাকে আহোমৰ আৰু ইমান ভাল লাগে বহুতেই সোধে চকলঙত যিটো পাতে মানে তেতিয়া এই আহোমৰ কইনাবিলাকক পিন্ধা আৰু এইফালে বাইদেউ হেৰি দি দিছে ন ইলাষ্টিক আৰু মানে আঠা টাইপৰ আঠা নহয় এইটো কি এইটো এইটো টেপ টেপটো যাতে মানে সৰু ডাঙৰ কৰিব পাৰি আৰু ইজি হয় আৰু ইয়াত দেখিছে আপোনালোকে মোৰ ফটো লগাই দিম বাৰু বা পিন্ধা এনেকুৱা ফাৰুক পিন্ধা আৰু দাদাকো চিনাকি কৰাই দিওঁ আহক আৰু এয়া বাইদেউক আপোনালোকক সেইকাৰণে মই চিনাকি কৰাই দিলোঁ দেখিলে ইমান ধুনীয়া ধুনীয়া বস্তু বনাইছে এয়া হৈ গ'ল দাদা
দাদার নামটো কই দিও নাম চক্র গগৈ চক্র গগৈ দাদার নামটো আর বাইদার নামটো রত্না রত্না ফুকন গগৈ আমি কলুয়ে যোগাযোগের নম্বরটো দি দিম ভাবু যে সরক এনেকৈ এটা নিজা ব্যবসায় আরম্ভ করেছে আর আমি সকলে সাপোর্ট করব লাগে যেহেতু মোৰ চিনাকি আর ওচরে হয় মই ভাবিলো মই মোৰ ব্লগৰ দ্বারা মই যদি কারোবা অলপমান হলেও উপকৃত করব পারো মোৰ ভাল লাগিব সেইকাৰণে মই চিনাকি করাই দিলো বাকি আপনাদের আখে পাখে থাকলে কেতিয়াবা যিকোনো বস্তু মাছ লাগে আপনাদের মাংস লাগে ফল মূল লাগে আর ভেজিটেবলস লাগে শাক পাত আর এনেকুৱা ট্রেডিশনাল ড্রেস লাগে একদম অর্গেনিক মানে ঘরুয়া সার ব্যবহার করে পেলায় ন কেঁচু সার হোক বা গোবর সার হার গোবর সার হয় সেইকাৰণে কোনো রাসায়নিক মানে বেলেগ একো কেমিক্যাল মানে একো ইউজ নকৰাকে ঘরুয়া লোকেল বস্তু যেহেতু আপনাদের পাব আজিকালি সকলে হেলথ কনসিয়াস হয়ে বিচারে লোকেল বস্তু খাবলে তেতিয়াহলে আহিব আর আজি ভিডিওটো ইয়ারপরে শেষ করো অহা এটা ভিডিওত নতুনকৈ আকৌ লগ পাম পুনৰবাৰ তেতিয়ালৈকে বাই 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 জাতিলাও কাটিছে আমাক দি পঠাবলে লৈ যাবলে কৈছে ধুনীয়াকে লাগিছে এতিয়া আমি যাও বাইদেউ আমাক কিবা কিবি দিও পঠাইছে দেই ঘৰলৈ লৈ যাবলে মই এতিয়া পাটনালৈ মানে ধন্যবাদ জনাইছো কারণ কেলে এনেকে চিনাকি কৰি দিয়া কাৰণে মই ইমান দিনৰ পাছে লগ পোৱাৰ কাৰণে ভাল লাগিলে নিজৰ বাই ভনী নিচিনাকে আমি সদায় যেন গোটেই মানে লাইফত মানে লগ পাই এনেকে থাকিব পাৰো তাকে কৈ মই ধন্যবাদ মানে ঠিক আছে থ্যাংক ইউ যাও না বাইদেউ যাও বাই বাই ভন্টি যাওঁ দেই আৰু ভিডিঅ'টো মোক ভণ্টিয়ে বহুতখিনি হেল্প কৰিলে ভণ্টিয়ে কৰি আছিলে আজি ভিডিঅ'টো সেইকাৰণে ভণ্টিলৈও ধন্যবাদ থাকিলে ওলাবানি ওলাবলৈ লাজ কৰিছে লেতেৰাকৈ আছোঁ বুলি কৈছে সেইকাৰণে ভণ্টিৰ নামটো পংকী গগৈ ভণ্টিৰ নামটো ভণ্টিক এই ভিডিঅ'ৰ জৰিয়তে ধন্যবাদ জনালোঁ বাইদেৱে বনাই ৰহি তথা সাজ যিটো লোকেল ৰাইচ বিয়ে বুলি কোৱা হয় আহোমসকলৰ মানে অনুষ্ঠান পাৰ্বণত প্ৰায় লাগেই দৰকাৰ হয় সেয়াও বনাই দিয়ে মই এতিয়া ভিডিঅ' শেষ কৰাৰ পাছতহে গম পালোঁ কথাটো আৰু খুব ধুনীয়া হয় বোলে সকলোৰে হাতৰ পৰা ৰহি বা সাজ ভাল নহয় খুব ভাল হয় বোলে বাইদেউ হাতৰ পৰা মিঠা হয় অৱশ্যে মই খোৱা নাই সেয়ে আপোনালোকক জনাই দিলোঁ যে এইটো বস্তু ইয়াত পোৱা যায় মই ইউটিউবৰ থ্ৰুদি চিনাকি নহয় মোৰ তেখেতে ইউটিউবৰ জাৰ্ণি আৰম্ভ কৰাৰ আগৰ পৰাই মোৰ চিনাকি মোৰ ঘৰৰ এখন ৰিলেটিভ আপোনালোকৰ সৈতে চিনাকি কৰাই দিওঁ একচুৱেলি ভালকৈ ভিডিঅ' বনাম বুলি ভাবিছিলোঁ দেই বনোৱা নহ'ল এয়া হ'ল ময়ূৰী বা আচলতে ময়ূৰী বাহঁতৰ এটা মন্দিৰ আছে শিৱ মন্দিৰ আৰু যিহেতু আজি শিৱৰাত্ৰি সেইকাৰণে আহিছিলোঁ আৰু সোমাই গ'লোঁ এপাক ভালকৈ ভিডিঅ' বনাম বুলি ভাবিছিলোঁ কিন্তু বহুত দৌৰা দৌৰি হ'ল তাই ছোৱালী আজি বহুত বেছি আমনি কৰিলে সেইকাৰণে আজি নোৱাৰিলোঁ পিছত কেতিয়াবা আকৌ ভালকৈ কৰিম ভিডিঅ' আহিবা আৰু আজি আচলতে ভাত চাত খোৱাও নহ'ল মানে তাইৰ কাৰণে মই মন্দিৰৰ কালি প্ৰসাদ হিচাপে খিচিৰি থৈ দিছিলোঁ খিচিৰিখিনি আমি খালোঁ আৰু যিহেতু আজি মানে ভেজ খাম আৰু সেইকাৰণে আজি ভাত চাত নাখাওঁ কাৰণ বহুত ভাল ৰান্ধে যে সেইকাৰণে মানে খোৱাকৈ ভালকৈ আহিম যোনদিনা মাছ মাংস খাব পাৰিম মানে সেইদিনাখন আহিম সেইটো হ'ল বাৰ ল'ৰা উদিত আৰিয়া বাৰ ছোৱালী আলিয়া আৰু সেইফালে ভিন্দ আৰু ঘৰত ভিন্দৰ খানা দেখি থাকোঁ আমাৰ ভিডিঅ'ত আৰু চাওকচোন বগৰী ইমান ধুনীয়াকৈ লাগিছে আমি এতিয়া যাবলৈ লওঁতে বগৰী পাৰি পাৰি এয়া আমাৰ বাইদেউ চক বেগত ভৰাই লৈছে বগৰী খায়ো আছে এটা মেম্বাৰক দেখাব পাহৰি গ'লো আচলতে আৰু এইটো মেম্বাৰক নেদেখালে কেনেকৈ হ'ব অলপ স্পেচিয়েল মেম্বাৰ সেয়া হৈ গ'ল এয়া জ' জ' মোৰ ভয় লাগে কেনে অকণমান দূৰৰ পৰা দেখাইছোঁ হেৰি গ'ল জ' জ' তাকো দেখুৱাই দিলোঁ বাই বাই।